মাৰ খালি হয় বাৰু। আজি আমি গৈ আছোঁ বালিচাং। বালিচাঙত এজন জুনিয়ৰ জুবিনৰ আৰ্বিভাৱ হৈছে, মাধৱ বৰা তাৰ নাম। একেবাৰে সৰু ল'ৰা, ক্লাছ নাইনত পঢ়ি আছে। আৰু তাৰ যি কথা কোৱাৰ শৈলী, যি মানে ভইচে হওক বা বডি লেংগুৱেজে হওক, সম্পূৰ্ণ একদম জুবিন গাৰ্গৰ নিচিনা। এইকেইদিন একদম মানে সংবাদ মাধ্যমত একদম চুলপাৰ লাগি আছে। মাধৱ বৰাৰ যি মানে কথা কোৱাৰ শৈলী সম্পূৰ্ণ জুবিন গাৰ্গৰ নিচিনা। আৰু আজি জুবিন গাৰ্গ, আমাৰ জুনিয়ৰ জুবিন গাৰ্গক লগ কৰিবৰ কাৰণে আমি বালিচাং গৈ আছোঁ। আমাৰ ঘৰৰ পৰা অলমষ্ট 25-30 কিলোমিটাৰমান ডিষ্টেঞ্চত হ'ব। কেৱল লগ কৰিব বুলিয়ে নহয়, এটা ইনভাইটেশ্যনৰ কাৰণেও আহিছোঁ। যিহেতু আমাৰ অংকুৰ ৰঙালী বিহু উদযাপন কমিটিৰ তৰফৰ পৰা অহা 8 আৰু 9 তাৰিখে এখন বিহু ফাংচন আয়োজন কৰিছোঁ, আৰু তাতেই আমাৰ জুনিয়ৰ জুবিন গাৰ্গ অৰ্থাৎ মাধৱ বৰাক আমাৰ সেই ফাংচনখনত ইনভাইটেশ্যন দিবৰ কাৰণে আহি আছোঁ। সকলোৰে মাজত এখন চিনাকি কৰাই দিওঁ বুলি ভাবিছোঁ, কাৰণ এতিয়া সংবাদ মাধ্যমত একদম তোলপাৰ লাগি থকা মাধৱ বৰাক আমাৰ মঞ্চৰ দৰ্শকৰ মাজতো চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে আমি আহি আছোঁ। আৰু গৈ তাৰ পৰা আপোনালোকক দেখাম মাধৱ বৰাৰ কথা কোৱাৰ শৈলী, বডি লেংগুৱেজ, গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টোৰ জৰিয়তে। আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে ভাল পাব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে পিংকু বিশ্বনাথ নামেৰে থকা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। ভিতৰলৈ আৰু আহি আছোঁ। অলমষ্ট আমাৰ ঘৰৰ পৰা 35-40 কিলোমিটাৰমান হ'ব দূৰত্বটো। বালিচাঙৰ পৰাও অলমষ্ট 2-3 কিলোমিটাৰমান ভিতৰলৈ আহিব লাগে, নাহৰণি জেগাটোৰ নাম। ত' আহি আছোঁ। এই অলপ আগতে দেউতাকক লগ পালোঁ, কিন্তু মই ভিডিঅ'টো কৰা নহ'লে আৰু দেউতাকক লগ পালে, দেউতাক মানে ডিউটিৰ পৰা আহি আছিলে। ত' পামে আৰু মাধৱৰ ঘৰ। ফাইনেলি আহি পাই গ'লোঁ মাধৱৰ ঘৰ, জুনিয়ৰ জুবিনৰ ঘৰ। আৰু এইফালে ৰাস্তাত বেলেগ বেলেগ জেগাৰ পৰা মানুহ আহিছে লগ কৰিবৰ কাৰণে, কিবা অনুষ্ঠানৰ কাৰণে মাতি আছে নিমন্ত্ৰণ কৰিবৰ কাৰণে, আৰু আমিও আহি গ'লোঁ মাধৱক নিমন্ত্ৰণ কৰিবৰ কাৰণে। ত' দেখাম আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে। এতিয়া মানুহৰ লগত কথা পাতি আছে, আপোনাৰ গাড়ীয়ে গৈ চাওক মাধৱক লগ কৰিবৰ কাৰণে। 8 আৰু 9 তাৰিখে এখন ফাংচন পাতিছোঁ, প্ৰতি বছৰে তাতে হয় আমাৰ মটগাঁৱৰ নামঘৰৰ ওচৰত। তো এবাৰ যিহেতু আমাৰ কম সময়ৰ ভিতৰতে সবৰে জনপ্ৰিয় হৈ পৰিছে মাধৱ বৰা, আমাৰ জুনিয়ৰ জুবিন। আৰু আমাৰ তাতেই ৰাইজৰ মাজত এবাৰ চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে মই ভাবিলোঁ জুনিয়ৰ জুবিনক আমাৰ ষ্টেজত এবাৰ উঠাই দিওঁ। সেইটো কাৰণে মই কালিৰ পৰা ফোন কৰি আছিলোঁ, আৰু গম পালোঁ কালি বোলে এইটো গুৱাহাটীলৈ গৈ উভতি অহাৰ সময়ত অলপ গা অসুস্থ, সেইটো কাৰণে মাধৱৰ লগত ডাইৰেক্টলি কথা পতা হোৱা নহ'ল, তোমাৰ লগত কথা পাতিছোঁ। তো সেইটো কাৰণে আহিলোঁ মাধৱক আমাৰ এবাৰ ষ্টেজত ৰাইজৰ মাজত চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে। আৰু মাধৱৰ লগতো বৰ ধুনীয়াকৈ অলপ কথা পাতিম, যিহেতু কম সময়ৰ ভিতৰতে মাধৱ বৰা এতিয়া জুনিয়ৰ জুবিন হিচাপে খ্যাত হৈছে। কথা কোৱাৰ মানে যিটো শৈলী বা বডি লেংগুৱেজ কমপ্লিটলি জুবিন গাৰ্গৰ নিচিনাই, আৰু সেইটো কাৰণে এতিয়া একদম সংবাদ মাধ্যমে তোলপাৰ লগাই দিছে আমাৰ জুনিয়ৰ জুবিনৰ ভিডিঅ' কৰি, নিউজ কৰি। আৰু সেইটো কাৰণে আমিও আহিলোঁ। আৰু অহা 8 আৰু 9 তাৰিখে আমাৰ নিজ বিশ্বনাথ অংকুৰ ৰঙালী বিহু উদযাপন সমিতিৰ তৰফৰ পৰা যি সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছোঁ, আৰু উক্ত সাংস্কৃতিক অনুষ্ঠানত আমাক মাধৱক নিমন্ত্ৰণ কৰিবৰ কাৰণে অলমষ্ট 35-40 কিলোমিটাৰ দূৰত্বৰ পৰা আহিছোঁ লগ কৰিবৰ কাৰণে আৰু নিমন্ত্ৰণ দিবৰ কাৰণে। আশা কৰিছোঁ উক্ত অনুষ্ঠানত উপস্থিত থাকি আমাক সকলোকে তেখেতে আপ্লুত কৰিব, আৰু সেইটো কাৰণে আহিলোঁ। এতিয়া জুবিন গাৰ্গ খ্যাত অৰ্থাৎ মাধৱ বৰাৰ পৰা 2 এষাৰ শুনিব বিচাৰিছোঁ, কোৱাচোন তোমাৰ এইটো টেলেণ্টটো মানে যিটো টেলেণ্ট লুকাই আছিলে কম সময়ৰ ভিতৰতে ৰাইজে এতিয়া গম পালে, তুমি এইটো কেনেকৈ আনিলা মানে কোৱাচোন? হ'ল আৰু অলপ বসন্ত চলালে ভিডিঅ' চাই চাই হৈ গ'ল ভিডিঅ' চাই চাই ন
অলপ কোৱাচোন, মানে ফিলটো কেনেকুৱা লাগিছে এতিয়া কম সময়ৰ ভিতৰতে ইমান মানুহে চিনি পাইছে? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে ন? তোমাৰ এতিয়া কি পঢ়ি আছা তুমি? ক্লাছ নাইনত পঢ়ি আছো। ক্লাছ নাইনত ন? কোন স্কুলত? বালিচাং হাই স্কুল। বালিচাং হাই স্কুল। কথা কোৱাৰ যিটো শৈলী, এই শৈলীটো নিজে নিজে আহিছেনে নে তুমি কিবা ফ'ল' কৰিছা, ভিডিঅ' চোৱা নে কি সেইবোৰৰ পৰা আহিছেনে নে তোমাৰ অট'মেটিক আহিছে স্বতঃস্ফূৰ্তভাৱে? এইটো তেনেকুৱা নহ'ব, ভিডিঅ' চাব লাগিব, ভিডিঅ' চাই আচলতে চব চাব লাগিব। হয় হয়, কিয় হ'ব? ৰাইজে এতিয়া মানে দাবী কৰে, বিচাৰে মানে, দেই এটা কথা কওঁ, তোমাৰ কথা কোৱাৰ যিটো শৈলী একদম জুবিন গাৰ্গ, তোমাৰ বডি লেংগুৱেজ কমপ্লিট জুবিন গাৰ্গ, কিন্তু ৰাইজে এটা বিচাৰি আছে, ময়ো আহি থাকোঁতেনে এটা কথা ফিল কৰিছোঁ, তুমি যদি জুবিন গাৰ্গৰ নিচিনা অলপ গানো গাব পাৰাহেঁতেন, হয়নে? সেইটো মানে তোমাৰ পৰা আহিব, কাৰণ তোমাৰ ভইচ কোৱালিটি কমপ্লিটলি জুবিন গাৰ্গ, তুমি যদি চেষ্টা কৰা অভিয়াছলি আহিব। নাই ভৱিষ্যতে ভাবিছা নেকি এনেকৈ জুবিন গাৰ্গৰ দৰে অলপ গীত চিত গোৱাৰ কথা? গানটো ভাবিব লাগিব, হা, গানটো গাব লাগিব। হয় হয়, গানটো গালে অলপ ভাল হ'ব, কাৰণ সকলোৱে দাবী কৰে মানে বিচাৰে, মই ভাবিছোঁ যদি জুবিন গাৰ্গৰ নিচিনা অলপ গায় আৰু ভাল লাগিব, হয়নে? এতিয়া আমাৰ অহা 8 আৰু 9 তাৰিখে, 8 তাৰিখে আমাৰ লোকেল স্থানীয়সকলৰ দ্বাৰা আমাৰ তাতে সাংস্কৃতিক অনুষ্ঠান হয়, আৰু 9 তাৰিখে বিশেষভাৱে আমাৰ যিবোৰ ধৰক আৰ্টিষ্টেই হওক আৰু বিভিন্ন ঠাইৰ পৰা আমি নৃত্যশিল্পীৰ দল নিমন্ত্ৰণ কৰিছোঁ। লগতে এইবাৰ আমাৰ মুখ্য আকৰ্ষণ হিচাপে আৰ্টিষ্টৰ লগতে তুমি থাকিবা, ত' উক্ত অনুষ্ঠানত তুমি উপস্থিত হ'ব লাগিব, কি কোৱা এই ক্ষেত্ৰত? হ'ম বাৰু, ৰাইজে মাতিছে যদি যাব লাগিব, যাব লাগিব, যাবা না? একদম খতম, থেংক ইউ। তো আমি দেখা পাম আৰু, ৰাইজকো দেখাম মোৰ ভিডিঅ'টোৰ জৰিয়তে, আপোনালোকক আগতীয়াকৈ জনাই দিছোঁ। তো অহা 8 আৰু 9 তাৰিখে মাধৱ বৰাক চাবৰ কাৰণে, অৰ্থাৎ জুনিয়ৰ জুবিনক চাবৰ কাৰণে আমাৰ অনুষ্ঠানটো সকলো আহক, সকলোৱে উপভোগ কৰক, একদম এটা ভিডিঅ'টো, এই অনুষ্ঠানটো আপোনালোকে ইউনিক পাব মানে। ঠিকেই আছে বাৰু, ই আহিছে মোক লগ কৰিবলৈ, বহুত দূৰৰ পৰা আহিলে বাৰু, ই কষ্ট কৰি আহিলে। কি বাইকত আহিলে নেকি? বাইক লৈ আহিছোঁ, হয়, তথাপিও আপোনাক লগ কৰিবৰ কাৰণে আহি গৈছো আৰু, আপোনাক ভাল পাওঁ, একদম অন্তৰৰ পৰা ভাল পাওঁ, সেইটো কাৰণে আপোনাক লগ কৰিব আহিছো। ঠিক আছে, ভাল লাগিছে না?